Hello everyone, welcome back to my channel. আপোনালোক সকলোকে সংগীতাস ব্লগ লাইফৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে আৰু দেওবাৰ বুলি ক'লে স্পেশালি কিবা এটা খাবলৈ মন যায় আৰু বনাবলৈও মন যায় নহয় জানো। আৰু মই ভাবিছো আজি দুপৰীয়া দেওবৰীয়া থালিখনত কি বনাও আপোনালোকক তাকে দেখুৱাও। তেতিয়া হলে বলক দেওবৰীয়া থালিখনত আজি মইনো কি বনাও আপোনালোকক দেখুৱাও। প্ৰথমে বনাম এতিয়া মাছৰ ৰেচিপি আৰু মাছখিনি ভালদৰে ধুই মেলি ফ্ৰাই কৰি লম। এতিয়া হালধি আৰু নিমখ সানি লৈছো আৰু লগতে অকণমান কেঁচা মিঠাতেলো দি লম। যিহেতু আজিৰ মাছটো হৈছে কচ মাছ আৰু কচ মাছ ভাজিলে তেল ফুটি আহি গাতে পৰেহি, সেইকাৰণে অকণমান কেঁচা মিঠাতেল যদি সানি লওঁ তেতিয়াহ'লে এইটো হোৱাৰ সম্ভাৱনা নাথাকে। আৰু ভালদৰে এতিয়া সানি লৈছো আৰু মাছখিনি ফ্ৰাই কৰা আপোনালোকক নেদেখুৱালো, ফ্ৰাই কৰা হৈ গ'ল। আৰু মাছ ফ্ৰাই কৰা তেলখিনিতে মই দুটা আলু এনেদৰে দীঘলকৈ কাটি ফ্ৰাই কৰি লৈছো। এনেদৰে ফ্ৰাই কৰি ল'লে খাবলৈ টেষ্টটো অকণমান বেলেগ হয়। আৰু আনফালে লৈছো এয়া বিলাহী এটা কাটি লৈছো, পিঁয়াজ এটা, লগতে নহৰু দুফুটামান আৰু আদা এটুকুৰা, কেঁচা জলকীয়া এটা, এইখিনিৰে এটা পেষ্ট বনাই ল'ম। আৰু একেখন কেৰাহীতে আৰু অকণমান তেল দি লৈছো, তাতে দিছো 5 ফোৰণ আৰু লগতে পেষ্টখিনি ইয়াতে ঢালি দিছো এতিয়া। আৰু ভালদৰে এইখিনি ভাজি ল'ম ধুনীয়াকৈ ইয়াৰ পৰা তেল বিৰিঙালৈকে। Days on the coast of something beautiful. We got pulled into the tide of something real. Somehow I lost you on the way. এতিয়া আন্দাজমতে দিছো হালধিৰ গুড়ি, জিৰা গুড়ি, ৰেড চিলি পাউডাৰ আৰু দিছো অকণমান ধনিয়া পাউডাৰ। আৰু মছলা মই ইয়াত একদম কম ব্যৱহাৰ কৰিছো আৰু আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব পাৰে। আচলতে মাছ বনাওঁতে বেছি মছলা দিলে মাছৰ আচল সোৱাদটো নাথাকে, সেইকাৰণে যিমান পাৰি কম মছলা দি বনাইছো। আৰু আজি মই একেবাৰে কম সময়তে বনাব পৰা মাছৰ ৰেচিপি লৈ আহিছো আৰু খাবলৈও খুব টেষ্টি হয়। এতিয়া মছলাখিনি খুব ধুনীয়াকৈ ভাজ খালে পেষ্টখিনিৰ সৈতে। আৰু ইয়াতে দি দিছো এতিয়া ভাজি ৰখা আলুখিনি আৰু গোটেইখিনি মিক্স কৰি দিছো। আৰু এতিয়া ইয়াতে দি দিছো আন্দাজমতে পানী। আৰু পানী আপোনালোকে নিজৰ জোখমতে দিব, যিমানখিনি গ্ৰেভি বিচাৰে তেনেকুৱা অনুপাতে। আৰু এতিয়ালৈকে আমি নিমখ দিয়া নাছিলোঁ ইয়াত, আৰু এইখিনি সময়তে ইয়াত নিমখখিনি দি দিছোঁ সোৱাদ অনুসৰি। আৰু ভালদৰে উতল আহিবলৈ দিম। আৰু ইয়াত দেখিছেনে ধুনীয়াকৈ উতলি আহিছে। আৰু এইখিনি সময়তে ইয়াতে দি দিছোঁ মাছখিনি ফ্ৰাই কৰি ৰখা। আৰু মাছখিনি যিহেতু অকণমান কোমল হয় সেইকাৰণে সাৱধানেৰে লৰাই দিছোঁ। আৰু এতিয়া ঢাকনখন লগাই 7-8 মিনিটমানৰ কাৰণে ভালদৰে উতলিবলৈ দিম। এয়া দুটা কেঁচা জলকীয়া দি দিছোঁ, ধুনীয়া ফ্লেভাৰ এটা আহি থাকিব। এনেদৰে বনালে খাবলৈ খুবেই টেষ্টি হয় আৰু সময়ো একেবাৰে কম লাগে, যিহেতু আগতীয়াকৈ আলুখিনি ভাজি লৈছিলোঁ আৰু পেষ্টটো বনাই লৈছিলোঁ। আৰু আপোনালোকে চাগে বহুতে এনেদৰে বনাই খায়, আৰু যিসকলে খোৱা নাই এতিয়ালৈকে আপোনালোকে এবাৰ বনাই খাব, ভাল পাব। আৰু লাষ্টত এয়া ধনিয়া পাত অকণমান কাটি দিছোঁ আৰু অকণমান উতল অহাৰ পাছতে গেছটো অফ কৰি দিম। আৰু এয়া আমাৰ মাছৰ ৰেচিপি পৰিৱেশনৰ কাৰণে সাজু হৈ আছে। আৰু আনফালে মই আৰু এটা বনাই লওঁ ৰেচিপি। আনফালে এখন কেৰাহীত তেল গৰম কৰি লৈছোঁ, দিছোঁ ইয়াতে পিঁয়াজ, এটা শুকান জলকীয়া, অকণমান ভাজ খাবলৈ দিম। আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে ইয়াতে দি দিছোঁ আন্দাজমতে হালধিৰ গুড়ি। আৰু ইয়াত দিছোঁ সৰু সৰুকৈ কাটি লোৱা এটা আলু। আৰু আলুখিনি অকণমান ভাজি ল'ম। এতিয়া ইয়াতে দি দিছোঁ লাই শাক। আৰু লাই শাক গৰমে গৰমে খোৱাৰ মজাই বেলেগ। আপোনালোকৰ কোনে কোনে খাই ভাল পায় বাৰু লাই শাক। আৰু লাই শাকখিনি দিয়াৰ পাছত প্ৰথমে কেৰাহীখন একদম ভৰ্তি হৈ যায়, কিন্তু পিছত লাহে লাহে কমি একেবাৰে অকণমান হৈ থাকেগৈ। সেইকাৰণে লাই শাক বনালে সদায় লাই শাকখিনি কমি যোৱাৰ পাছতহে নিমখ দিব লাগে, নহ'লে ইয়াৰ আন্দাজটো পাবলৈ দিগদাৰী হয়। এতিয়া ইয়াতে দি দিছোঁ সোৱাদ অনুসৰি নিমখ। ভালদৰে লৰাই দিছোঁ
আৰু এতিয়া 5 মিনিটমানৰ কাৰণে কম জুইত সিজিবলৈ দিম ঢাকনখন লগাই ৰাখি। আৰু এয়া লাই শাকৰ ভাজি হৈ গৈছে আৰু লাষ্টত অকণমান আদা এনেদৰে পিহি দিছোঁ আৰু লাই শাকৰ ভাজিত আদা পিহি দিলে লাষ্টত খাবলৈ ভাল হয়। এতিয়া বনাম পোৰা মাছৰ পিটিকা আৰু ফ্ৰাই মাছ এক পিচ আঁতৰাই ৰাখিছিলোঁ আৰু এতিয়া এনেদৰে গেছতে পুৰি ল'ম। পুৰি ল'লে খুব ধুনীয়া স্ম'কি ফ্লেভাৰ এটা আহে আৰু খাবলৈ ভাল লাগে। আৰু মাছ পিচৰ পৰা তেল ওলাইছে এয়া দেখিছেনে? এয়া মাছ পিচ হৈ গৈছে, অলৰেডি ফ্ৰাই কৰি থোৱাই আছিলে, আচলতে অকল পোৰা গোন্ধটো আহিবৰ কাৰণে এনেদৰে দিছোঁ। মাছটোত কাঁইট একেবাৰে নাই, প্ৰথমে মাছ পিচ পিটিকি লৈছোঁ আৰু ইয়াৰ লগতে দি দিছোঁ এতিয়া দীঘলকৈ কাটি ৰখা পিঁয়াজ, মিহি মিহিকৈ কটা আদা আৰু এটা কেঁচা জলকীয়া। সোৱাদ অনুসৰি দিছোঁ নিমখ আৰু লগতে দিছোঁ কেঁচা মিঠাতেল। এতিয়া গোটেইখিনি ভালদৰে পিটিকি দিছোঁ। এয়া অকণমান নেমু চেপি দিছোঁ আৰু এতিয়া যিহেতু খৰিচাৰ ছিজন, আপোনালোকে খৰিচাও দিব পাৰে নেমুৰ সলনি। আৰু লগতে দি দিছোঁ কেঁচা ধনিয়া পাত অকণমান। আৰু এয়া আমাৰ মাছৰ পিটিকা ৰেডি হৈ গ'ল আৰু এতিয়া আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছোঁ আজিৰ দুপৰীয়াৰ থালিখন। আৰু আজিৰ দুপৰীয়াৰ থালিখনত আছে এয়া প্লেইন ৰাইচ, ৰহৰ দাইল, এয়া হৈছে মাছৰ জোল, লাই শাকৰ ভাজি, এয়া হৈছে মাছৰ পিটিকা আৰু লগতে আছে এটা জলকীয়া আৰু নেমু। এয়া হৈছে আজিৰ ভাতৰ থালিখন দেওবাৰৰ দুপৰীয়াৰ আৰু লগতে আছে চালাড। এতিয়া আমি ভাত পানী খাই লওঁ আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে চাইছে মোৰ চেনেলটো আপোনালোকে যেন ছাবস্ক্ৰাইব কৰি বেল বাটনটো অল কৰি দিয়ে, তেতিয়া মোৰ নতুনকৈ আহিবলগীয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন আপোনালোকে সোনকালে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, সকলো কুশলে থাকক, শান্তিত থাকক, তাকে কামনা কৰিছোঁ। বাই বাই।